Hi guys, welcome back to my YouTube channel. So, kana yung set malu hokolu. And aji hoise eight of June, and aji is Saturday. Aur mane ekko khas karon na aji mera video start kara hokolu. Ini moi just apna log dekhai dunga kiki kolu Saturday Sundays. Like my routine to the same hai. So let's go. Ya mane hamu kiki kolu lagu. Ita mar cherry bohi ase. Actually, I am going to open it for 2 days, so I am going to open it for 2 days. And this is our mood. It is so sad, sad because you know, open it for 2 days. Look at this. So guys, I am going to open it for 2 days and first open it for 2 days. It is 8:30 a.m. and today my school is closed. Actually, means Saturday my school is closed again. And Sunday too, of course, my school is closed. So, it is my poem. And today I will make it. Ban banana lalu because koram bhukut poison. I will pani bottle fill kori ani silo because pahar lemon my bhukut pani khao actually. Hello guys. Garam is very hot, so garam is not eating water, so we have to eat hydrated like that. So let's start with the sound. So guys, I'm going to take a look at political science. And economics. I'm going to take a look at it actually. And I'm going to take a look at it. So I'm going to take a look at it. I'm going to take a look at it. I'm going to take a pencil. I like it. And let's start it. Chapter मैं इटा पोहिलू and my first chapter was इले political parties in India and I got a chapter मैं पोहिलू आरो एचु actually बहुत interesting असिले like याक सब elections and political parties अभी खोया असिले कितिया first जिन्तो लाइक हमारा first political party असिले कितिया form असिले and opposition party everything is here so chapter मैं बहुत interesting लगिले and इतिया मैं इकन थोम जगह थोड़ी तापा इतने आमी की कोई साउ इतने मैं इकोन तो कंप्लीट कर लूँगा इतने मैं भी मैं ब्रेकफास्ट तो करें तापा मैं आपको कोई बात पढ़ूँ ना हमारे गार्डन आलोवाजी आई गेस मैं चेरी को गार्डन बोला ही वो बिकॉज़ तब तो ही मैं वो भी गार्डन माय गार्डन इसलिए तब आज मैं तक गार्डन बोला ही वो एक्चुअली मैं ऑफ डे पहले तक गार्डन बोला टाइम पाऊँ ना तो मैं टाइम ही ना पाऊँ तो इतने आमी इकोन जगह थोड़ी आलो अपने को मैं तक क्विक टूर दी वो पढ़ूँ मैं टेबल खाना सो गाइस ये पहले थोड़ा आज से मोर लाइक ऑल दी आउट कॉपीज आर हियर इफ़ाले मेरे ब्लैक सब स्कूल कॉपीज़ इन कॉपीज़ नॉल इफ़ाले थोड़ा सा बुक्स इटू मोर वॉच देन इफ़ाले हमारे थोड़ा सा पेन्स एंड पेंसिल्स क्वालिटी टू ओके लाइक थोड़ा सा पेन्स एंड पेंसिल्स देन इफ़ाले इरेज़र्स शार्पनर्स या तो थोड़ा सा सब हाइलाइटर्स एंड ब्रशेस मैंने जो सैनिटाइजर थोड़ा सा यार एक्चुअली आजकल मैंने मैं सैनिटाइजर वाला एडिक्टेड हो गई एंड यहाँ पे हमार मेन हमारे क्यूट से गणपति बप्पा एंड एक जो हमारा वाटर बॉटल मैंने मोर आर वे पहले तो आसे द गाइड बुक्स आर वो किबा एक्स्ट्रा किबा इन लाइन शर्मा एंड ऑल देन एक खान उससे खान कैलेंडर यार तो आसे मोर कॉपीयर किताब सिता एक खान जने के नाम होगा फिटन होगा कौन खाती है सें आर वे पहले एक्स्ट्रा किबा के बीच जने के ज्योमेट्री बॉक्स पेंसिल पाउचेस कैलकुलेटर एक्सेट्रा एंड इफ़ाले तो आसे मोर खान हार्डबोर्ड कौन किबा के भी बुक्स किबा बुक्स आसे कलर पेंसिल्स स्केच मार्कर्स किबा के भी हे आवे तो मैं इतना मोर क्या खाना तो मैंने थोड़ी सी लगा मज़ा एक आने तो थोड़ा सी नॉलेज तो यार कोनो कम है एक आने मोर टेबल सिंपल सिंपल हे तो एक्चुअली ये तो मोर रूम ना हो बारू
বাট মই জানাৰ মতে সোনকালে মোৰ ৰুম এটা বনিব। যেতিয়া মোৰ ৰুমটো বনিব চাগে মই তেতিয়া আপোনালোকক ৰুমৰ টুৰ এটা দিম, আৰু তেতিয়া মই আপোনালোকক মোৰ টেবুলখন ভালকৈ দেখাম। অ'কে তো বলক এতিয়া আমি কি কৰোঁ চাওঁ। গাইজ, অলপ আগতে ইমান ধুনীয়া ৱেডাৰ হৈ আছিলে, লাইক পুৰা ৰ'দ দি আছিলে, এণ্ড এতিয়া আপোনালোকে চাব পাৰে কেনেকুৱা হৈ গৈছে ৱেডাৰটো। লাইক পুৰা নো বতাহ মাৰিছে আৰু বৰষুণো পৰিছে, চলি আছে ড্ৰপছ, বৰষুণত তিতিম নহ'লে আজি নিদিয়ে বাৰু মোক তিতিবলৈ হ'লেও। এণ্ড আই একচুৱেলি লাভ দিছ টাইপ অফ ৱেডাৰ, ইউ ন, ৰ'দতকৈতো এইটো টাইপ অফ ৱেডাৰ বহুতেই ভাল, বতাহ মাৰি থাকিব লাগে অলপ অলপ এণ্ড বৰষুণ। চ' গাইজ, এতিয়া বৰষুণটো জোৰছে আহিছে এণ্ড মই ভাবিছোঁ যে বৰষুণত গৈ শিকোগৈ অলপ, লাইক মই এইটো বহুত দিনৰ পৰা কৰিব মন গৈ আছিলে বাট মই কৰা নাছিলোঁ। বৰষুণ লেট গ' তাতে মোৰ এক্সামো আহি আছে, তাতে মই বৰষুণত তিতি বেমাৰ নহওঁ, বাট ইটছ চ' এক্সাইটিং। অ'কে এতিয়া মই বৰষুণত তিতি মেলি আকৌ এতিয়া মই গাঁও ধৰোঁ এণ্ড এতিয়া লাইক মোৰ ফ্ৰেছ ফ্ৰেছ লাগিছে এণ্ড মোৰ তাত তিতি ভাল লাগিছিলে একচুৱেলি, চুলিও পূৰা তিতি আছিলে, চেনি গাছ এটা লগাই থৈছিলোঁ। চ' এতিয়া মই মানে এটা ভিডিঅ' বনাইছোঁ, চাওঁ যেতিয়া এডিট কৰোঁ, পোষ্ট কৰিবলগীয়া হ'লে কৰি, নহ'লে আৰু ৰাইড মাৰি কৰিম। তো এতিয়া মই আৰু লগ নবনাওঁ গাইজ, একেবাৰে মই লাঞ্চ চাঞ্চ কৰি আজি মোৰ ছেটাৰডে ডান্স ক্লাছ আছে, তো মই ডান্স ক্লাছ যাম। চ' আপোনালোকক মই আজি মই ডান্স ক্লাছ দেখাম, তাত কোন কোন আছে সেয়া আপোনালোকে চাব। চ' যদি এণ্ডলৈকে চাব এতিয়া শেষ হোৱা নাই, অ'কে এণ্ড এইখনটো মই যেনেকৈ হ'লেও চলিব লাগিব, মই চেষ্টা কৰিছোঁ। এইটো হৈছে ইউনিফৰ্ম, হোৱাইট পাটিয়ালা, হোৱাইট কুৰ্তি এণ্ড বুট চুৰ্ণি দুপৰ্টা হোৱাইটাবা ইউজ কৰোঁ, যদি যেনেকৈ কোনো কথা নাই, গৰম কাৰণে এনেকৈ মই বানাই দিছোঁ। এতিয়া আমি যাওঁ এণ্ড তোমাৰ ৰেডি হৈ গ'লো পুৰা, সেয়া স্কুটি ৰেডি, দেউতা ৰেডি, চবলৈ আমি যাওঁ। আৰে মোক এই থৈ পলাইছে, চলক এয়া আমাৰ কাইবত্ৰী চান্দিল্য, এয়া অভিপ্সা, এয়া আমাৰ ভাৱনা, যাক আমি মৰমতে কুকু বুলি মানে মানে কুকি বুলি, চৰি, এইফালে আমাৰ ইয়াত তন্ময় দাদা একদম ঈদকা চান্দ হৈ গৈছিলে, বহুত দিনৰ সময়ত ওলাইছেহি, এইফালে আমাৰ মৌ পল, সেয়াই আৰু বহুত দিন নেদেখোঁতে ল'ৰাটো বৰ ডাঙৰ হৈ গ'ল। এইফালে আমাৰ ইয়াৰ বিয়নী মেল, কি মেল সেইটো, এইটো আমাৰ পিতম, এজনী আমাৰ মেইন মানুহ কেও ধেৰ নাম তাই, এয়া আমাৰ ছাৰহঁত, এইবিলাক আমাৰ চব ষ্টুডেণ্টবিলাক, আমাৰ মৰমৰ এইবিলাক, এইবিলাক আমাৰ বেগ চাব পাৰে, হয়ফালে আমাৰ ফুলৰ ক্লাছ হৈ আছে, এইটো মোৰ বেগ তাকে ফটোৱা, এতিয়া মই আপোনালোকক দেখাম মোৰ বৰগীতৰ ক্লাছ ক'ত হয়। ত' আমাৰ মানে ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ বৰগীতৰ ক্লাছবিলাক হৈ আছে, এইফালে এয়া পিংকী বাই কৰি আছে, নহয় ব্লগ, এইজনী আমাৰ মেইন মানুহজনী, সেয়াই আৰু চাই থাকক ব্লগটো আপোনালোকে ভাল লাগিব। ত' এয়া আমাৰ আৰু নতুন মানুহজনীও এণ্ট্ৰি হৈছে, আৰু এয়া আমি একদম ছৌ ছিষ্টাৰ্ছ, মই আমাৰ মেইন মানুহজনী দেখাই দিওঁ আপোনালোকক, এইজনী আমাৰ পাৰ্বণী মহন্ত আছে, মই মিঠি গুটি, আৰু এইজনী আমাৰ পূৰ্বাশ্ৰী শইকীয়া, আমাৰ মানিমুনি বুলি মাতোঁ আমি চবেই মৰমতে, তাৰপৰাই আমাৰ ষ্টুডেণ্টছ আহি আছে আমাৰ ক্লাছলৈ একদম, এইবিলাক আমাৰ মৰমৰ ষ্টুডেণ্টবিলাক, মৰমৰ বৰফ খাই পেলাই অৱস্থা,
মই বেছিকে ওলালো মাৰিম এয়াই আৰু গাইজ আমি দুজনী এবাৰ নাইনৰ ছাত্ৰী আমি ডিছকাছ কৰি আছোঁ কুলফি আমি ডিছকাছ কৰি আছোঁ পৰীক্ষাৰ কথা কি আমাৰ চেপ্টাৰ হৈছেগৈ অ' দেচোন দে নালাগে যাইখিনি মোৰ সেয়াই আৰু কুৱেশ্যন সুধি আছোঁ ইজনীয়ে সিজনীক এজনীও এটাও কুৱেশ্যন কৰা নাই মোক নালাগে নহয় মই কৰিম নহয় হয় পাই বেছি এজনী অলপ কিনো লোকক যে বেছি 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 কৈ থাকা ফিফটি ইয়াৰ নাচি আছে এন এতিয়া অকল ইয়াত ফৰ্থ ইয়াৰ আৰু ফিফটি ইয়াৰ আছে সকল চ' গাইজ এতিয়া মোৰ ক্লাছ খতম হৈ গ'ল আৰু এতিয়া ঘৰলৈ যাওঁ এণ্ড ফিফটি ইয়াৰ ক্লাছ হৈ আছে আমাৰ ফৰ্থ ইয়াৰ শেষ ধেৰ নাচিছোঁ আজি চ' এইটোৱে আছিলে আজি ভিডিঅ' যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু মোক আইজিত ফ'ল' কৰি দিব চ' থেংকছ ফৰ ৱাচিং বাই বাই